তেও নীরবে করে গৈছে সাধনা। বয়সেও দিব পৰা নাই বাধা, লোকচক্ষুৰ পৰা আঁতৰত থাকি নীৰৱে কলা সংস্কৃতিৰ সাধনা চলাই আহিছে কলিয়াবৰৰ এগৰাকী শিল্পীয়ে। চিত্ৰকলাৰ পৰা আৰম্ভ কৰি ভাস্কৰ্য, শিল্প আৰু সংগীতৰ চৰ্চা অব্যাহত ৰাখিছে কলিয়াবৰৰ চতিয়ালৰ বাসিন্দাগৰাকীয়ে। নাম তেওঁৰ ফণীন্দ্ৰনাথ গগৈ। কিশোৰ কালৰ পৰাই কলা সংস্কৃতিৰ সাধনা কৰা ফণীন্দ্ৰনাথ গগৈয়ে কাগজ, কাপোৰ, কেনভাছকে ধৰি বিভিন্ন মাধ্যমত বহু সংখ্যক চিত্ৰ অংকন কৰাৰ উপৰিও নিজ হাতেৰে সাজি উলিয়াইছে বাঁহ আৰু কাঠৰ বহু সৰু বৰ ভাস্কৰ্য। এইবিলাকৰ ওপৰত ইণ্টাৰেষ্ট আছিলে। দেউতাই এজন ভাল আৰ্টিষ্টেই আছিলে। তেওঁ এতিয়া মোৰ নিচিনাই আৰু, মানে বৰ প্ৰচাৰ হেৰি নহয়। মই ভায়লিন বজাওঁ আৰু সাজিছোঁ। এইখিনি সাজিবৰ মানে একচুৱেলি সজা প্ৰগ্ৰেমটো মোৰ আগতে নাছিলে, কিন্তু মই যেতিয়া ভায়লিন তাতে আমাৰ তাতে পেপাৰ মিলত এখন স্কুল খুলিছিলে, মিউজিক স্কুল, সেই স্কুল খুলিবৰ সময়ত মিছেছে ক'লে বোলে মোৰ ভায়লিন কিনি, তো এখন কিনিলোঁ। এই কিনাৰ পিছত আৰু এখন দৰকাৰ হ'ল, তেতিয়া মই আৰম্ভ কৰিছোঁ ভায়লিন। এইখন প্ৰথম ভায়লিন মই বনাইছিলোঁ। সংগীতৰ শিক্ষাৰ বিহাৰত ফণীন্দ্ৰনাথ গগৈ এগৰাকী সুদক্ষ ভায়লিন বাদক হোৱাৰ উপৰিও তেওঁ নিজে সাজি উলিয়াইছে ভিন্ন তৰহৰ কেইবাখনো ভায়লিন। ইয়াৰ উপৰিও বাঁহ আৰু কাঠৰ পেঁপা, গগনা, সুতুলি আদি থলুৱা বাদ্যযন্ত্ৰও সাজি ভাল পায় এইগৰাকী শিল্পীয়ে। আজৰি সময় পালেই তেওঁ কলা সাধনাত ব্ৰতী হয়। তেওঁ এগৰাকী নগাঁও কাগজ কলৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী। তেওঁৰ শাৰীৰিক অসুস্থতাকো আওকাণ কৰি তেওঁ অব্যাহত ৰাখিছে শিল্পৰ সাধনা। ইয়াতে একোষ্টিক ভায়লিন আছে দুখন, এইখন আৰু এইখন। এখন বাৰডাল তাঁৰৰ, এখন এঘাৰডাল তাঁৰৰ। মানে যিবিলাক চিকাৰী তাঁৰ আছে তলত থাকে, সেইবিলাকে হৃদত যেতিয়া পাৰ্টিকুলাৰ স্বৰত আহিব, স্বৰত আহিলে সি নিজে নিজে চাউণ্ড ওলায় ভাইব্ৰেশ্যনত। আৰু বাকী এইকেইখন হৈছে ইলেক্ট্ৰিক ভায়লিন। উল্লেখ্য যে কেইবাদশক ধৰি শিল্প সাধনা অব্যাহত ৰখা এইগৰাকী প্ৰচাৰব্যমুখ শিল্পীয়ে ৰজাঘৰ কিম্বা প্ৰজাঘৰৰ পৰা আজিক উপতি পোৱা নাই কোনো ধৰণৰ স্বীকৃতি। এয়া মাত্ৰ উদাহৰণহে। ৰাজ্যত এনে বহু শিল্পী আছে যিয়ে আজিও পোৱা নাই তেওঁলোকৰ প্ৰাপ্য সন্মান। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।